Halo friends, namaskar. Ki khobor apunalokor janabole nepahoribo swagotom janaisu bhavnaj vlogoloi aru aji mui apunalokoloi eti pani laure bonua recipe anisu unique recipe aru hetu apunaloke rutireo khabo pare notoba garam garam bhatereo iyar juti lobo pare. Bolok titiya hole aji vlog tu honkale start koru. Thank you.
আমাৰ পানীলাও মানচুৰিয়ান ৰেডি হৈ গল ফ্ৰেণ্ডছ এতিয়া ইয়াৰ জুটি লং আপুনি গৰম গৰম ভাতৰ হৈতে নতুবা ৰুটিৰ হৈতে আজিৰ ব্লগটো আপোনাৰ লাগে কেনে পালে হেয়া জনাবলৈ নেপাহৰিব আৰু এবাৰ ঘৰত এনেকৈ বনাই নিশ্চয় খাই চাব মই কথা দিলোঁ আপোনালোকে খাই নিশ্চয় ভাল পাব আৰু আজিৰ ব্লগটো যদি ভাল লাগিলে প্লিজ লাইক এটা কৰি দিব শেয়ার কৰিব আৰু যিসকল নতুনকৈ আহিছে মোৰ চেনেলটোলৈ প্লিজ চেনেলটো সাবস্ক্রাইব কৰি দিব তেন্তে আজিলৈ আহিছোঁ ফ্ৰেণ্ডছ পুনৰ লগ পাম অন্য এটি ভিডিঅৰ হৈতে Bye bye friends, thank you so much, take care.